নমস্কার মই শ্রীসমূহ টাইমেটৰ দৰ্শকৰ বাবে এই মুহূৰ্তত লৈ আহিছো এক গুৰুত্বপূৰ্ণ বাতৰি কিয়নো মহানগৰীত সংঘটিত হ'ল এক চাঞ্চল্যকৰ ঘটনা এজন ৰিক্সা চালকে এগৰাকী মহিলাক ভয়ংকৰভাৱে আক্ৰমণ কৰিলে আৰু যাৰ ফলত মহিলাগৰাকীৰ হাত দ্বিখণ্ডিত হৈ পৰা এক ভয়ংকৰ বাতৰি আহি পৰিছে এই মুহূৰ্তত টাইমেটৰ হাতত আৰু সবিশেষ জনাইছো এই মুহূৰ্তসমূহ দৰ্শকক গুৱাহাটীৰ ৰিহাবাৰী দাৰে ঘপিয়ালে এগৰাকী মহিলা রিক্সা চালকর দার খাপত আহত হল এগারী মহিলা রিহাবাড়ির পথর মাজতে এই ভয়ঙ্কর ঘটনা সংঘটিত হয় আহত অবস্থা দীর্ঘ সময় ধরে পড়ে থাকে আনকি মহিলাগী ঘটনাস্থলীর পলায়ন করলে রিক্সা চালকজন আৰু খবৰ দিয়াৰ পাছতো 108 এম্বুলেন্স সেৱা আহি নোপোৱাৰ এক গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপিত হয় আৰক্ষী বাহনত মহিলাগৰাকীক লৈ যোৱা হয় হস্পিটেললৈ এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে মহানগৰীত এজন ৰিক্সা চালকে এগৰাকী মহিলাক ভয়ংকৰভাৱে আক্ৰমণ কৰিলে আৰু আক্ৰমণ কৰাৰ ফলত আনকি মহিলাগৰাকীৰ হাত দ্বিখণ্ডিত হৈ পৰাৰ দৰে এক ভয়ংকৰ ঘটনা সংঘটিত হয় ৰিহাবাৰীত সংঘটিত হৈছে পথৰ মাজতে দিন দুপৰত এই ঘটনা আনকি আহত হোৱা এই মহিলাগৰাকী গুৰুতৰভাৱে আহত হোৱা সেই মহিলাগৰাকীক সেই স্থানতে দীৰ্ঘ সময় ধৰি পৰি থাকিবলগীয়া এক সমস্যার সম্মুখীন হয় কিয়নো 108 অর্থাৎ 108 এম্বুলেন্স সেৱাত খবর দিয়ার পিছতো সময়মতে সেই স্থানত আহি উপস্থিত নোহোৱাৰ এক গুরুত্বপূর্ণ অভিযোগ উত্থাপিত হয়েছে যার ফলত মহিলাগৰাকীক আরক্ষীর বাহনতে হস্পিটাললৈ প্রেরণ করা হয়েছে আর বর্তমান মহিলাগৰাকী সংকটজনক অবস্থাত আছে হস্পিটালত চিকিৎসাধীন হয়ে আছে মহিলাগৰাকী আর মহানগরীত দিন দুপৰতে সংঘটিত হওয়া পথৰ মাজত এনে ধরনের ঘটনা এতিয়া চাঞ্চল্য সৃষ্টি করেছে সমগ্র অঞ্চলতে ৰিহাবাৰীত সংঘটিত হয় এই ঘটনা আর যার ফলত এতিয়া এই রিক্সা চালকক বিচাৰি আরক্ষী অভিযান অব্যাহত রাখিছে কিয় এনে ধরনের ঘটনা সংঘটিত হল কিয় এজন রিক্সা চালক এগারী মহিলা কেনেকে ভয়ঙ্করভাবে আক্রমণ করলে তাক লৈ এই মুহূর্তটো সেই প্রশ্নের উত্তর বিচাৰি পাবলৈ সক্ষম হওয়া নাই কোনো লোক কিন্তু যি রিক্সা চালকে এনে ধরনের এক কুকাণ্ড ভয়ঙ্কর কাণ্ড সংঘটিত করলে সেই রিক্সা চালকক বিচাৰি ইতিমধ্যে আরক্ষী নিজের অভিযান অব্যাহত রাখিছে আর অতি শীঘ্রে আরক্ষী এনে ধরনের কুকাণ্ড সংঘটিত করা রিক্সা চালকক করায়ত্ত করব বলে ভাষ্য প্রকাশ করে আর মহিলাগী বর্তমান সময় হস্পিটালত চিকিৎসাধীন হয়ে আছে সংকটজনক অবস্থাত আছে মহিলাগী যী মহিলাক রিক্সা চালকে আক্রমণ করার ফলত দ্বিখণ্ডিত হৈ পৰে মহিলাগৰাকীৰ হাত সেই দৃশ্যাংশ ইমানেই ভয়ানক যে আমি আপোনালোকক সেই দৃশ্যাংশ দেখুৱাব নোৱাৰোঁ আৰু সেইবাবে বৰ্তমান সময়ত সমূহ টাইমেটৰ দৰ্শকক জনাইছোঁ দ্বিখণ্ডিত হৈ গ'ল সেই মহিলাগৰাকীৰ হাত ৰিক্সা চালকে দাৰে আক্ৰমণ কৰাৰ ফলতে আৰু তাৰ পিছত মহিলাগৰাকী সেই স্থানতে ৰিহাবাৰীৰ পথৰ মাজত দীৰ্ঘ সময় ধৰি পৰি থাকিল কিন্তু খবৰ দিয়াৰ পিছতো 108 এম্বুলেন্স সেৱা সময়মতে সেই স্থানত আহি নোপোৱাৰ অভিযোগ উত্থাপিত হয় আৰু মহিলাগৰাকী চটফটাই সেইদৰে ৰাস্তাৰ মাজত পথৰ মাজত পৰি থকাৰ বাবে অৱশেষত আৰক্ষীয়ে 108 এম্বুলেন্স সেৱা আহি নোপোৱাৰ বাবেই আৰক্ষীৰ বাহনতে মহিলাগৰাকীক লৈ গৈ হস্পিটাললৈ প্ৰেৰণ কৰে আৰু মহিলাগৰাকীৰ ইতিমধ্যে চিকিৎসা অব্যাহত আছে আৰক্ষীয়ে নিজৰ তদন্ত অব্যাহত ৰাখিছে আৰু সময় অনুযায়ী জানিব পৰা যাব কিয় এনেধৰণৰ ভয়ংকৰ ঘটনা সংঘটিত হ'ল মহানগৰীৰ মাজমজিয়াত